মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম জয়ন্তীৰ দিনাই এক ডাঙৰ ঘোষণা কৰিলে মুখ্যমন্ত্ৰী। আজি বটদ্ৰৱাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈ এক নতুন আইন প্ৰণয়ন কৰাৰ কথা ঘোষণা কৰিলে। নতুন আইন অনুসৰি এতিয়াৰে পৰা বটদ্ৰৱা থানৰ 8 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত কোনো মাটি কিনা বেচা কৰিব নোৱাৰিব। বটদ্ৰৱাৰ থানৰ সুৰক্ষাৰ বাবে, বটদ্ৰৱা থানত খিলঞ্জীয়াৰ সুৰক্ষাৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰাৰ কথাও মুখ্যমন্ত্ৰীয়ে দোহাৰিলে। ৰাজ্য চৰকাৰে আন এটা দিশ পৰীক্ষা কৰি আছে যে বটদ্ৰৱা থানৰ 8 কিলোমিটাৰৰ ভিতৰত ভূমি ক্ৰয় বিক্ৰয়ৰ ক্ষেত্ৰত আমি কিছু ৰেষ্ট্ৰিকশ্যন ইয়াত আমি আনিব খুজিছোঁ। এটা ইয়াক হেৰিটেজ ছাইট হিচাপে আমি ডিক্লেয়াৰ কৰিব খুজিছোঁ আৰু হেৰিটেজ ছাইটটোৰ 8 কিলোমিটাৰৰ ভিতৰত আমি ভূমি কিনা বেচাৰ ক্ষেত্ৰত কিছু আমি নিষেধাজ্ঞা আনিব খুজিছোঁ। সেই বিষয়েও আমি অহা কিছুদিনৰ ভিতৰত থান পৰিচালনা সমিতিৰ লগত আলাপ আলোচনা কৰি আমি এটা সুন্দৰ সিদ্ধান্ত লওঁ। আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বটদ্ৰৱা থানলৈ আহি বটদ্ৰৱা থানত নিৰ্মিত যি 18 কোটি টকীয়া যি প্ৰকল্প, যি সভাগৃহ, থান পৰিচালনা সমিতিৰ কাৰ্যালয় আৰু যি সত্ৰাধিকাৰৰ চৰা আৰু লগতে দামোদৰ আদাদেৱৰ নামত উৎসৰ্গিত যি যাত্ৰীনিবাস, সেই যাত্ৰীনিবাসৰ তেওঁ শুভ উদ্বোধন কৰে আৰু লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰে যে অহা ছেপ্টেম্বৰ মাহৰ ভিতৰত বটদ্ৰৱা যি নিৰ্মাণ হৈ আছে, যি 150 কোটি টকীয়া প্ৰকল্প, সেই প্ৰকল্পৰ প্ৰথম পৰ্যায়ৰ কাম উদ্বোধন কৰা হ'ব আৰু উদ্বোধন কৰিবলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া। প্ৰায় 22 কোটি টকা ব্যয়েৰে আমি বটদ্ৰৱা থানত 4টা প্ৰকল্প বনাইছোঁ। এটা সভাঘৰ, অসমৰ বিভিন্ন সত্ৰৰ পৰা অহা সত্ৰীয়া বা সত্ৰাধিকাৰসকল থাকিব পৰাকৈ সভা সমিতি কৰিব পৰাকৈ এটা সত্ৰীয়া চৰা, বটদ্ৰৱা থান পৰিচালনা সমিতিৰ এটা বিশাল কাৰ্যালয় আৰু এটা সভাকক্ষ, লগতে অসমৰ বিভিন্ন ভাৰতৰ বিভিন্ন স্থানৰ পৰা অহা যাত্ৰীসকলৰ বাবে দামোদৰ যাত্ৰীনিবাস। এই ধৰণে আমি এটা প্ৰথম পৰ্যায়ৰ প্ৰকল্প আমি সম্পূৰ্ণ কৰিলোঁ আৰু মাত্ৰ 17 মাহৰ ভিতৰতে লোক নিৰ্মাণ বিভাগে এই কামফেৰা সমাধা কৰি উলিয়াইছে। মুখ্যমন্ত্ৰীগৰাকীয়ে আজি এই প্ৰকল্পকেইটাৰ উদ্বোধন কৰাৰ লগতে বটদ্ৰৱা থানৰ আন বহু সৌন্দৰ্যবৰ্ধনৰ বিষয়েও তেওঁ পৰিকল্পনা লোৱাৰ কথা তেওঁ কয়। তেওঁ জনায় যে আকাশী গংগাই আৰু বটদ্ৰৱা থানত থকা আন এটা পুখুৰী শোভাবৰ্ধন কৰা হ'ব আৰু তাৰ বাবেও অতি শীঘ্ৰেই কেন্দ্ৰীয় চৰকাৰে পুঁজি প্ৰয়োগ কৰিব। আৰু অতি ক্ষিপ্ৰতাৰে বটদ্ৰৱা যি প্ৰকল্পৰ বটদ্ৰৱা থানৰ লগত যি নিৰ্মিত যি প্ৰকল্প, সেই প্ৰকল্পৰ কাম সম্পূৰ্ণ কৰাৰ কথা মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে। কিন্তু আটাইতকৈ ডাঙৰ কথাটো হৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে যিটো ঘোষণা কৰিছে যে বটদ্ৰৱা থানৰ 8 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত কোনো মাটি কিনা বেচা কৰিব নোৱাৰিব আৰু তাৰ বাবে যি আইন প্ৰণয়ন কৰাৰ কথা কৈছে সেই কথা কিন্তু তাৎপৰ্যপূৰ্ণ। মুখ্যমন্ত্ৰীগৰাকীয়ে বটদ্ৰৱা থানৰ যি শ্ৰীমন্ত শংকৰদেৱৰ জন্ম জয়ন্তীৰ জন উৎসৱৰ শুভাৰম্ভ কৰিও সেই কথা পুনৰ তেওঁ সেই সভাটো দোহাৰে। সাংবাদিকৰ সন্মুখতো তেওঁ কয় যে বটদ্ৰৱা থানৰ সুৰক্ষাৰ বাবে মুখ্যমন্ত্ৰীগৰাকীয়ে বা অসম চৰকাৰে সেই পদক্ষেপ ল'ব। আজিৰ দিনটোত বিশেষভাৱে চৰ্চা লাভ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য, কাৰণ মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু কৈছে যে বটদ্ৰৱা থানৰ সুৰক্ষাৰ বাবে যি 8 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত কোনো ধৰণৰ মাটি কিনা বেচা কৰিব নোৱাৰিব আৰু এই যি আইন যদি প্ৰণয়ন সঁচাকৈ হয় তেনেহ'লে হয়তো অনাগত সময়ত বটদ্ৰৱাৰ সুৰক্ষাৰ ক্ষেত্ৰত চৰকাৰখনৰ এই পদক্ষেপ ইতিবাচক হিচাপে বিবেচিত হ'ব।